Chhaygaon Rag Khetro Terodinia Rag Mohotsob Arambho. Soishoti Hoinkak Chhaygaon Sompoknogor Harbozoni Rag Mohotsobor Odudon Kore, Hadin Kakotor Hompadok Onuradha Horma Pujari. Yar Pisote Rag Mohotsobor Mulmontopot Bonti Projolon Kore Rag Mohotsob Ujapon Committee Hobhapoti, Doctor Komolakanto Kolita. আনহাতে রাগ মহোৎসৱৰ সভাপতি ডক্টৰ কমলাকান্ত কলিতাৰ সভাপতিত্বত অনুষ্ঠিত উদ্বোধনী সভাত রাগ মহোৎসৱৰ মুখপাত্ৰ হৰংগপানী উদ্বোধন কৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ অমৰজ্যোতি চৌধুৰীয়ে ছয়গাঁও সম্পকনগৰ রাগ মহোৎসৱৰ উদযাপন সমিতি উদ্যোগত 13 দিনীয়াকৈ অনুষ্ঠিত এই রাগ মহোৎসৱৰ অহা 8 ডিসেম্বৰত সামৰণি পৰিব ছয়গাঁওৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট অল আসাম নিউজ 30 সম্পকনগর সার্বজনীন রাগ মহোৎসব আজি শুভারম্ভ করা হয়েছে আর আমি এইবার রাগ মহোৎসবটা একটা নতুন রূপ দিবর কারণে বা একটা গতি দিবর কারণে আমি প্রয়াস করেছিল আমার প্রয়াস সম্পূর্ণ হওয়া নাই আর আমি যিমানখিনি প্রচেষ্টা লৈছো গোটেইখিনি আমি সম্পূর্ণ কৰিব পৰা নাই কিন্তু তথাপি মই ভাবো যে এই রাগ উৎসবে ছয়গাঁওবাসীরা এটা আধ্যাত্মিক দিশত আগবাই লৈ যোৱাৰ কাৰণে নিশ্চয় সফল হ'ব আৰু ভগৱান শ্ৰীকৃষ্ণৰ যি দৰ্শন বা যি ভক্তি সেই ভক্তিৰ জৰিয়তে দি আমাৰ এই অঞ্চলটোত কৃষ্ণ ভক্তিৰ প্ৰতি মানুহৰ বৃদ্ধি হ'ব আৰু এটা ভাল পৰিৱেশ ৰচনা হ'ব দৰ্শনাৰ্থীসকলক মই অনুৰোধ কৰিম যাতে তেখেতসকলে এই ৰাস উপভোগ কৰাৰ লগে লগে ৰাস চোৱাৰ লগে লগে বা ৰাস তেওঁলোকে যিখিনি ৰাসৰ তাৎপৰ্য সেই তাৎপৰ্য সম্পৰ্কটো যাতে তেওঁলোকে অধ্যয়ন কৰে আৰু ৰাসৰ যিটো মানে মূল তত্ত্ব সেই তত্ত্বৰ ওপৰত তেওঁলোকে যাতে অনুধাৱন কৰে তাৰ প্ৰতি তেওঁলোকক মানে অনুৰোধ জনাওঁ ছয়গাঁও সম্পকনগৰ এই ৰাস উন্মোচন কৰি সঁচাকৈ অতি আনন্দিত হৈছোঁ আৰু শ্ৰীকৃষ্ণৰ কথা হিচাপে সদায় এটাই কথা কওঁ যে মানুহ আৰু মানুহৰ মাজেদি ভগৱানৰ যি অস্তিত্ব সেয়া সদায় শ্ৰীকৃষ্ণৰ যেতিয়া গীতাখন পঢ়া যায় তেতিয়া বুজা যায় আৰু সেইটাকে জীৱনৰ উপলব্ধি গীতাৰ মাজেৰে হয় গতিকে আজি ৰাসৰ মহোৎসৱৰ মাজতো সেয়াই আচলতে মানৱতা কৃষ্ণই শ্ৰীকৃষ্ণই আচলতে মানৱতা দেখুৱাই গৈছে বিপ্ৰ দামোদৰৰ ভৰি ধুই দুখীয়া বন্ধু গতিকে সেই কথাখিনি আচলতে সেই মহত্ববোৰ আচলতে উপলব্ধি কৰা উচিত আৰু প্ৰত্যেক মানুহৰ মাজতে যে কৃষ্ণ বসবাস কৰে প্ৰত্যেক মানুহৰ মাজত কৃষ্ণ বসবাস কৰে এই ধাৰণাটো আচলতে ৰাসে আমাক শিকাই গৈছে গতিকে ৰাস মহোৎসৱৰ তাৎপৰ্য এইখিনি আৰু আজি সেইকাৰণে ইয়ালৈ আহি অত্যন্ত সুখী হ'লোঁ